তো কেনে তো আকো আজি নতুন ভিডিওলৈ আপোনালোকৰ মাজত উপস্থিত হলো। সো মানে আপোনালোকক কৈছিলোঁ মই 1 2 3 এনেকৈ ভিডিও দিম বুলি, কিন্তু অহাকালিও ৰাতি হৈ গ'ল যোৱা, তাৰ কাৰণে বাদ দে ভিডিঅ'ই নকৰিলোঁ। কণ্ট্ৰল পিছত মানে আজি যাম, আজি দিনৰ ভিডিঅ'টো দেখাম আপোনালোকক। বলকচোন অলপ কালি ৰাতিৰ ভিডিঅ'টো চাই লওক, মানে আমাৰ ফুকন দাই যে গান গাইছিলে এইবিলাক অলপ অলপ কিবা এটা চাই লওক আপোনালোকে, পিছত বলক চাই লওক আগত, পিছত দেখাই আছোঁ। পিছত বল এতিয়া দিনৰ ভিডিঅ' শুরু কৰো, ৰাতিটো চালে এতিয়া দিনৰ ভিডিঅ'। নে তো মই কৈছিলোঁ নে আপোনালোকক দিনত আহি পিনি আপোনাক মানে বাথৌ মহাসভাৰ ভিডিঅ'টো দেখাম বুলি। চ' মই আহি পালোঁ য'ত প্লেন মানে এৰোপ্লেন লেন হৈছিলে, এইটো জেগাটো মানে প্লেনটো লেন হৈছিলে। চ' আমি এইটো প্লেন লেন কৰাৰ পৰা আমি ভিতৰলৈকে যাম। চ' ইয়াৰ পৰাই আমাৰ মিনিষ্টাৰ, হোম মিনিষ্টাৰ যেনিবা কি নাম আছিলে অমিত শ্বাহ, ইয়াত আৰু আমাৰ অসমৰ বহুত আমাৰ মামাও আহিছিলে। চ' আমি ইহঁতক চাব আহিছিলোঁ, কিন্তু বেছিভাগ আমি প্লেনটোকে চাব আহিছিলোঁ, হয়নে? হয়। চ' বলক আমি গেটলৈকে যাওঁ। তো আমি এতিয়া ভিতৰ গৈ আছোঁ, য'ত আমাৰ হেলিকপ্টাৰ বহিছিলে তাৰ পৰা আমি ভিতৰলৈকে যাওঁ। চাওক গাইজ, বেনাৰত কৈছিলোঁ নহয় আমাৰ ইয়াত ডাঙৰ ডাঙৰ মানে মিনিষ্টাৰ আহিব, মিনিষ্টাৰ আহিব। চ' ইয়াত চাওক মিনিষ্টাৰ ইয়াত আছে, অঁ দেখাই আছোঁ বেনাৰটো কেনেকুৱা। তো এইটো আমাৰ অমিত শ্বাহ ডাঙৰ, অমিত শ্বাহ। তাৰপিছত এইটো হ'ল মামা, তাৰপিছত সেইফালে মামী, প্ৰমোদ বড়ো, চব আছে। ইয়াত কেনেকুৱা লাগিছে এইটো জেগা? ধুনীয়া লাগিছে ন? মই কৈছিলোঁ নে আপোনালোকক দিনত দেখাম বুলি, জেগাটো দিনত হ'লে বহুত ধুনীয়া চাই পায়। তাৰপিছত আমিতো এতিয়ালৈকে য'ত বাথৌ মন্দিৰ বনোৱা হৈছে সেইটো ইয়াত গৈ পোৱা নাই। চ' আমি যাম, মানে আৰু শেষ হ'ল, আৰু যোৱা টাইমত আমি ভিডিঅ' উঠাব টাইমে নাপাম, তাৰ কাৰণে আৰু শ্ল' হয়, মানুহবিলাক মিটিং হৈ আছে, সেইকাৰণে ভিডিঅ' কৰিব পৰা নাই। চ' এতিয়াতো পুৰা মানুহ খালি, ফ্ৰীলি জেগা দেখাম আপোনালোকক কেনেকুৱা ধুনীয়া। বলক সেইটো হ'ল আমাৰ কি বুলি কয় এইটো, ফকা নে কি, চেপা, চেপা ওপৰ আছে খালৈ, খালৈ তিনিটা, ইমান বাঁহ দি কিমান ধুনীয়া খজাইছে। বলক ভিতৰলৈকে অলপ সোমাই চাব পাৰি নেকি, আহক। কেনেকুৱা লাগিছে জেগাটো? এইখিনি এৰিয়া সজাবৰ কাৰণে কিমান দিন, কিমান ভলণ্টিয়াৰ মানুহবিলাক আহি ইয়াত কিমান ধুনীয়াকৈ সজাইছে। তাৰপিছত আমিতো আহি পালোঁ আৰু, তাৰপিছত এতিয়া মেইন প্লেচ য'ত আৰু হৈছিলে, আৰুচৰ সন্মুখত যোনটো মন্দিৰ আছে সেই মন্দিৰটো দেখাম। যিহেতু আপোনালোকে এই দুটা ভিডিঅ'টো চাই গমেই পাই গ'ল যে প্ৰগ্ৰামটো কেনেকুৱা হৈছিলে। তো একো নাই, আজি অলপ দেখাম, তাৰপিছত আজিৰ পৰা প্ৰগ্ৰাম নাই আৰু। চ' 3 দিন আছিলে, 18, 19, 20, 3 দিন খতম। বলক আজি অলপ দেখাই দিম, পিছত আৰু শেষ। এইটো জেগাত মানে চবে আহি বহিলে, মিটিং হ'ল, পিছত আৰু এতিয়াতো নাই আৰু, খালী হৈ গ'ল, চবে ফটো ছেশ্যন চলি আছে। চ' কিমান ধুনীয়া খোজ, কিমান ধুনীয়া খোজাইছে ইয়াত বড়ো ৰজা, আপোনালোকে চাব পাৰে এইটো। এইটো হ'ল আমাৰ এইটো বাথৌ, চিজৌ, চিজৌ, চিজৌ বি, চিজৌ গছ বুলি কয় এইটো, ধুনীয়া লাগে ন।
আপোনালোকে এইটো জায়গা সাইটো গমে পাই গৈছে চাওক কিমান ডাঙৰ খজাইছে ইয়াত এটা ইয়াত এটা ভাগ মানে ভাগ ভাগ কৰি দিছে আৰু ন ইয়াত ইয়াত মানে এনেকুৱা টোটেলি ইয়াত মানে শুনিছিলোঁ মই শুনামতে 22,000 মানুহে মানে ইয়াত আৰস লৈছিলে মানে পিছত এতিয়াতো মানুহকেইটা গ'ল মই সেইটো টাইমত ভিডিঅ' উঠাব মানে অহা নাই আৰু কি ক'ম আৰু সৰু মোৰ ইউটিউব চেনেল এতিয়া ইমান ভালকৈ ভিডিঅ' কৰিব আহিবৰ কাৰণে সময় মিলাব নোৱাৰোঁ লগৰকেইটাও কি ক'ম আৰু কাৰোবাৰ গাড়ী আছে কাৰোবাৰ গাড়ী নাই তেওঁ মোৰ নিজৰে গাড়ী নাই মানে ক'ব গ'লে পিছত আৰু কি ক'ম আপোনালোকে ছাপৰ্ট কৰি থাকিলে এটা সময়ত মই নিজে নিজৰ বাহনত গৈ পিনি ভিডিঅ' কৰি আপোনালোকক দেখাব পাৰিম চ' আপোনালোকে সদায় মোক ছাপৰ্ট কৰি থাকক এনেকুৱা ভিডিঅ' দি থাকিম এতিয়া চাওক বেলিও ডুবি গৈ আছে ইমান ধুনীয়া লাগিছে এইটো জগা ইয়াত টোটেলি 22,000 পিপল ইমান মানুহ ইয়াত আৰস লৈছে আজি ভাবি চাওক যদি মই আহি ভিডিঅ'টো উঠালোঁ হয় কেনেকুৱা লাগিলে হয় আজিৰ ভিডিঅ' এইখিনিতে মই শেষ কৰিম চ' আপোনালোকক কৈছিলোঁ মই তিনিটা চেপ্টাৰ ভিডিঅ' দিম বুলি ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড কিন্তু মাজৰ ছেকেণ্ডটো মই ভিডিঅ'টো দিব নোৱাৰিলোঁ কাৰণটো হ'ল যে মোৰ লগৰে কেইটা আহিব টাইম মিলাব নোৱাৰিলে পিছত ৰাতি হৈ গ'ল অহাটো পিছত মই ভিডিঅ' নুঠালোঁৱে পিছত আজি দিনত আহি আপোনালোকক পূৰা জেগাটো এক্সপ্ল'ৰ কৰি দেখালোঁ চ' এয়া এই ছাইডে চাওক এই ছাইডে কিমান মেলা হৈ আছে ডাঙৰ পিছত এই ছাইডেটো পথাৰ পিছত সেইটো হ'ল আমাৰ বাথৌ মন্দিৰ চ' মই আজি দেখালোঁ আপোনালোকক মই যি কৈছিলোঁ পিছত আজিৰ পৰা প্ৰগ্ৰাম শেষ চ' থেংক ইউ মোক ছাপৰ্ট কৰিব আপোনালোকে যি হ'লেও ভিডিঅ' ভাল বেয়া যেনেকুৱা হৈছে আপোনালোকে ছাপৰ্ট কৰি থাকিব আপোনালোকে আৰু এটা কথা মোৰ ভিডিঅ'টো জনাব মানে কেনেকুৱা লাগে ভাল লাগেনে নাই মানে ভিডিঅ' কোৱালিটি আৰু মোৰ কোৱা এইবিলাক মানে আপোনালোকে অলপ ভালকৈ যদি কমেণ্টত জনায় তেতিয়া মই নিজক ইম্প্ৰুভ কৰাব পাৰিম চ' থেংক ইউ বাই বাই